নমস্কাৰ আজি নীট বায়োলজিৰ ডেইলি ড'জত আমি মৰ্ফলজি অফ ফ্লাৱাৰিং প্লেণ্ট চেপ্টাৰটোৰ ৰুট টপিকটোৰ পৰা কি কুৱেশ্যন প্ৰবেবল থাকে সেইখিনিৰ ওপৰত আমি ডিছকাছ কৰিম। প্ৰথমতে আমি এটা 2020 সোধা MCQৰে আৰম্ভ কৰিম। MCQটো আৰম্ভ হৈছে ৰুটছ ডেট অৰিজিনেট ফ্ৰম দ্য বেছ অফ ষ্টেম আৰ। সেইটো ৰুটক কি বুলি কয়? বেছ অফ ষ্টেমৰ পৰা যিটো ৰুট এৰাইজ হয় সেইটো কি কয়? অপশ্যন আছে ফাইব্ৰাছ ৰুট, primary roots, prop roots and lateral roots. তো এক্সাম্পল একেইটা আছে। আপোনালোকৰ প্ৰথমতে ভিডিঅ'টো পজ কৰি এনচাৰটো এটেম্প কৰক, তাৰপিছত আমি ডিটেইলছখিনি চাম। প্ৰথমতে আমি বেছ অফ ষ্টেমৰ পৰা এৰাইজ হৈছে সেইটো ইয়াতে কি ৱৰ্ড হয় আৰু বাকী অপশ্যনকেইটাৰ মিনিংটো আমি বুজি চাওঁ। ফাইব্ৰাছ ৰুট মানে কি হয়, প্ৰাইমাৰী ৰুট মানে কি হয়। তো ফাইব্ৰাছ ৰুট মানে হৈছে যিটো ৰেডিকেল থাকে মনোকটছ প্লেণ্টৰ, ডেট ইজ ভেৰি শ্বৰ্ট লিভড। তো শ্বৰ্ট লিভড হোৱাৰ কাৰণে পিছত যিবিলাক মনোকটছ ষ্টেমৰ ৰুট এৰাইজ হয়, তো দ'জ ৰুটছ এৰাইজ ফ্ৰম দ্য বেছ অফ দ্য ষ্টেম। তো দেজ আৰ এডভেণ্টেজিয়াছ ৰুট ডেট অৰিজিনেট ফ্ৰম দ্য বেছ অফ দ্য ষ্টেম। ছাপ'জ দিছ ইজ মনোকট ষ্টেম, ইয়াৰ যিটো ৰেডিকেল আছিলে ডেট ৰেডিকেল ডিজেনেৰেটছ এণ্ড লেটাৰ দিছ fibrous roots develop from the base of the stem and these are adventitious root. তো আমাৰ probable answer fibrous root হ'ব লাগে, তথাপি আমি বাকি অপশ্যনকেইটা ৰুল আউট কৰোঁ। প্ৰাইমাৰী ৰুট মানে কি হয়? প্ৰাইমাৰী ৰুট মানে হৈছে আমাৰ যিটো ৰেডিকেল থাকে, ৰেডিকুলৰ যিটো তাৰ পৰা মেইন ৰুট ছিষ্টেমটো ডেভেলপ হ'ব, সেইটো ডাইকটত এইটো ডিজেনেৰেট নহয় আৰু এইটো প্লেণ্ট মেচিয়ৰ হ'লে ৰুটৰ থিকনেছটো বাঢ়ি যায়। তো এই ৰুটটোকে প্ৰাইমাৰী ৰুট বুলি কয়। আৰু লেটাৰেল ৰুট মানে কি হয়? ইয়াৰ পৰা যিবিলাক হৰাইজণ্টেল এনেকৈ ব্ৰাঞ্চ হয়, ব্ৰাঞ্চিং ৰুটবিলাকক প্ৰাইমাৰী ৰুটৰ ব্ৰাঞ্চিংবিলাকক লেটাৰেল ৰুট বুলি কয়। আৰু লেটাৰেল ৰুটবিলাকৰ যদি প্ৰথম অৰ্ডাৰৰ ব্ৰাঞ্চিংটোক প্ৰাইমাৰী ৰুট বুলি ক'ব, প্ৰাইমাৰী ৰুটৰ পৰা যেতিয়া ব্ৰাঞ্চিং হ'ব সেইটো ছেকেণ্ডাৰী বুলি ক'ব, আকৌ ছেকেণ্ডাৰীৰ পৰা যদি ব্ৰাঞ্চিং হয় টাৰ্চিয়াৰী বুলি ক'ব। তো এনেকৈ এই ব্ৰাঞ্চিং হয়। আৰু প্ৰপ ৰুটছ হৈছে এইটো ওৱান কাইণ্ড অফ এডভেণ্টিচিয়াছ ৰুট। তোমালোকে বেনিয়ান ট্ৰী দেখিছা, বেনিয়ান ট্ৰীৰ জেনেৰিক নেম হৈছে ফাইকাছ। তো বেনিয়ান ট্ৰীৰ এনেকুৱা ষ্টেম থাকিব, ষ্টেমৰ পৰা যিবিলাক পিলাৰ লাইক ৰুট হ'ব ছাপৰ্টৰ কাৰণে, এইবিলাকক প্ৰপ ৰুট বুলি কয়। ঠিক আছে। তো এতিয়া আমি এবাৰ MCQটো আকৌ এবাৰ চাইছোঁ। ৰুটছ ডেট অৰিজিনেট ফ্ৰম দ্য বেছ অফ দ্য ষ্টেম আৰ। তো আমাৰ এনচাৰ কি হ'ব লাগিব? ফাইব্ৰাছ ৰুট। তো প্ৰাইমাৰী ৰুটটোতো ৰেডিকুলৰ পৰা হ'ব, এইটো বেছ অফ ষ্টেমৰ পৰা নহয়। প্ৰপ ৰুট ক'ৰ পৰা হ'ব? প্ৰপ ৰুট হ'ব ষ্টেমৰ পৰা হ'ব, কিন্তু ষ্টেমৰ বেছৰ পৰা নহয়। বেনিয়ান ট্ৰীৰ এনেকুৱা যিবিলাক ছাপৰ্টিং ৰুট থাকে সেইবিলাকক প্ৰপ ৰুট বুলি কয়। আৰু লেটাৰেল ৰুটছ ডেভেলপ হ'ব, ছাপ'জ এইটো এটা প্লেণ্ট আছে, প্লেণ্টৰ এটা মেইন প্ৰাইমাৰী ৰুট এডাল, তাৰ পৰা যিবিলাক ৰুট ডেভেলপ হয় সেইবিলাকক লেটাৰেল ৰুট বুলি কয়। তো আমাৰ কাৰেক্ট অপশ্যনটো হ'ব এ। তো বাকী এতিয়া ৰুট টপিকটোৰ পৰা কি কি কুৱেশ্যন আহে বা অলৰেডি আহিছে সেইখিনিও আমি অলপ যিমান পাৰি কুইকলি আমি ৰিভিউ কৰিম। প্ৰথমতে ৰুটছ মানে কি হয়? দিজ আৰ দ্য আণ্ডাৰগ্ৰাউণ্ড পাৰ্ট অফ প্লেণ্ট বডি এণ্ড দিজ আৰ পজিটিভলি জিঅ'ট্ৰপিক, মিনছ দে গ্ৰ' টুৱাৰ্ডছ দ্য গ্ৰেভিটি, এণ্ড নেগেটিভলি ফটোট্ৰপিক মিনছ দে গ্ৰ' এগেইনষ্ট দ্য লাইট। তো এই দুটা টাৰ্মৰ লগত ফেমিলিয়াৰ হ'ব লাগিব। এতিয়া ৰুট ছিষ্টেম বুলি ক'লে আমাৰ অলৰেডি আমি যদিও পঢ়িছোঁ, টেপ ৰুট বুলি ক'লে কিন্তু বুজাম এইবিলাক দেজ আৰ ফাউণ্ড ইন ডাইকটছ প্লেণ্টছ এজ ফৰ এক্সাম্পল মাষ্টাৰ্ড বা ব্ৰেচিকা ফেমিলি বুলি কয় মাষ্টাৰ্ডক, এণ্ড দে অৰিজিনেট ফ্ৰম দ্য ৰেডিকেল। আৰু ৰেডিকেলৰ পৰা যিটো ৰুট ডেভেলপ হ'ব সেইটো কণ্টিনিউৱাছ গ্ৰ' হ'ব, এইটো ডিজেনেৰেট নহয়। আৰু পিছত যিবিলাক ব্ৰাঞ্চিং হ'ব দেজ আৰ লেটাৰেল ব্ৰাঞ্চ উইল এৰাইজ। ফাইব্ৰাছ ৰুট মানে কি হ'ব? ফাইব্ৰাছ ৰুটৰ যিটো পৰ্চন থাকিব, ইনিচিয়েল যিটো ৰেডিকেল থাকিব এম্ব্ৰিয়নিক জাৰ্মিনেশ্যনৰ সময়ত, ডেট উইল ডিজেনেৰেট এণ্ড লেটাৰ এডভেণ্টেচিয়াছ ৰুট উইল অৰিজিনেট অফ ইকুৱেল চাইজ ফ্ৰম দ্য বেছ অফ দ্য ষ্টেম। দিছ ইজ ফাউণ্ড ইন মনোকটছ প্লেণ্টছ। এনেকুৱা হুইটৰ এক্সাম্পলটো দিয়া আছে ইয়াতে। তো হিয়াৰ ৰেডিকেল ইজ শ্বৰ্ট লিভ। আৰু এডভেণ্টেচিয়াছ ৰুট মানে কি হয়? ৰুট ডেট এৰাইজ ফ্ৰম এনি পাৰ্ট আদাৰ দেন দ্য ৰেডিকেল। তো আমাৰ ফাইব্ৰাছ ৰুটটো ওৱান কাইণ্ড অফ এডভেণ্টেচিয়াছ ৰুট হয়। তো এইটো আমি জানিব লাগিব।
এতিয়া ৰুটৰ ফাংচন কি হয় সেইখিনি বস্তু আমি অলপ জানিব লাগিব আমি অলৰেডি সৰু ক্লাছৰ পৰাই পঢ়ি আছোঁ ৰুট হেল্পছ ইন ৱাটাৰ এণ্ড মিনাৰেল এবজৰ্পশ্যন তো আদাৰ ফাংচন থাকিব এনকাৰেজ some root will act as storage storing reserve food material some will help in synthesis of some plant hormones or phytohormones তো এইবিলাক থাকিব এতিয়া আমি অলৰেডি কুৱেশ্যন আহিছে এটা পিষ্টিয়াৰ ৰুটছৰ ফাংচন কি হয় যিবিলাক আমি এনেকুৱা মেটেকা প্লেণ্ট দেখোঁ ন মেটেকাৰ যিবিলাক ৰুটছ থাকে ৰুটছবিলাক দে আৰ নট ফৰ ৱাটাৰ এণ্ড মিনাৰেল এবজৰ্পশ্যন তো ৱাটাৰ আৰু মিনাৰেল এবজৰ্পশ্যনৰ কামটো এনেকৈ লিভছবিলাকে কৰিব পাৰে আৰু যিবিলাক ইহঁতৰ ফাইব্ৰাছ ৰুটছ আছে তো ফাইব্ৰাছ ৰুটছবিলাকে মেইনলি যেটো এটো ওয়াটাৰত থাকিব তো ওয়াটাৰত থাকিলে ব্যালেন্স ষ্টেবিলিটি আৰু এনকাৰেজৰ হে কাম কৰিব তো এটোৰ ওপৰত কোৱেশ্চন আহিছে যে ইন হুইচ অফ দ্য ফলোইং প্লান্ট root play insignificant role in absorption of water তো আমাৰ শুদ্ধ আনসাৰ হ'ব পিষ্টিয়া বা নেক্সট কোৱেশ্চন আহিলে সুধিব পাৰে ইন হুইচ অফ দ্য ফলোইং প্লান্ট leaves absorb the water and mineral এনেকৈ কুৱেশ্যন আহিব পাৰে তো তাতো পিষ্টিয়া হ'ব এতিয়া ৰুট টিপ ৰিজনটোৰ যেটো এনাটমি থাকে হেতু পুৰা ভালকে জানিব লাগিব তাৰ পৰা বহুত গিটা কোৱেশ্চন আহে তো ৰুট টিপ বুলি ক'লে আমি কি বুজি পাওঁ যেটো ৰুটৰ টিপ থাকিব তাৰে কেইটামান ডেফিনিট ৰিজন আছে তো হেগিটা আমি কেনেকৈ ডিভাইড কৰিছো এটা হল ৰুট কেপ যেটো ৰুটটো সয়লত থাকিব তো প্ৰটেক্টিভ এটা থিম্বল লাইক এনেকা ষ্ট্ৰাকচাৰ থাকে তো এটো আমি ৰুট কেপ বুলি কওঁ ৰুট কেপৰ ভিতৰত এইখিনি আমাৰ মেৰিষ্টেমেটিক টিস্যু থাকিব ইয়াতে সেল ডিভিজন কন্টিনিউয়াছলি হৈ থাকিব এটো এপিকেল মেৰিষ্টেম বুলি কোৱা যাব আৰু এপিকেল মেৰিষ্টেম যেতিয়া সেল ডিভাইড হ'ব যিবিলাক ইয়ং সেল থাকিব ইয়ং সেলবিলাক এটো নেক্সট জোনটো এটা গ্ৰোথ আৰু ডেভেলপমেন্ট হ'ব ইয়াতে সেল বিলাক ইলংগেশন হ'ব গ্ৰোথ হ'ব তেনেকা কিন্তু তেতিয়ালে হেতৰ ডেফিনিট ফাংচন নাথাকে জাস্ট সেল উইল ইলংগেট এন্ড এনলাৰ্জ ইন সাইজ বা সেল ওয়াল টু ঠিক হ'ব তেনেকা ফাংচন বিলাক হ'ব নেক্সট আছে জোন অফ মেচুৰেশন মানে টাৰ্মটোতে আছে তাতে সেল বিলাক মেচিউৰ হ'ব মেচিউৰ মানে কি হ'ব ডিফাৰেন্সিয়েট হ'ব বুলি কয় যেতিয়া এটা সেলৰ পৰা ডেফিনিট ফাংচন টিস্যুলে কনভাৰ্ট হ'ব হেতুক আমি ডিফাৰেন্সিয়েশন বুলি কওঁ তো তাতে সেল বিলাকৰ নিজৰ ফাংচন বিলাক টেক আপ কৰিব যেনেকা some of cell will be converted to xylem component some will be converted to phloem component some will be converted to epidermal cells তো যিবিলাক epidermal cells থাকিব এটো পৰ্চনতে ৰুট হেয়াৰ বিলাক স্টাৰ্ট হ'ব তো আমাৰ অলৰেডি কোৱেশ্চন আহিছে যে in which portion of the root tip root hairs are found তো আমাৰ आंसर কি হ'ব জোন অফ মেচুৰেশনত আমাৰ ৰুট হেয়াৰস বিলাক প্ৰেজেন্ট থাকিব কাৰণ মেচিউৰ হোৱাৰ ইয়াতে সব বস্তু থাকিব জাইলেম ফ্লোএম সব বস্তু ইয়াতে ডেভেলপ হ'ব তো এইগিটা কোৱেশ্চন আমাৰ অলৰেডি সুধিছে তো স্টিল আমি এবাৰ ৰিকেপ কৰো ৰুট কেপ ৰিজনটো আমাৰ থিম্বল লাইক ষ্ট্ৰাকচাৰ হ'ব ইট প্ৰটেক্টস দা ৰুট এপিকেল মেৰিষ্টেম then apical meristem this portion apical meristem here actively dividing cells will be present and root apical meristem cell will add cells in both the directions so etu bostu amar karone direction because it is contrasting with the shoot apical meristem add cells in the downward direction and grow in upward direction so etu janibo lage region of elongation and enlargement to eto apical meristem of next zone to hobo elongation and maturation to tate naam dute buji pa jay tate cell bilak growth hobo aru enlarge hobo aru region of maturation jenake manu ejon mature hoar pisot ki kore eta definite profession hoy to same kotha hobo yate zone of maturation cell will differentiate to form cells of epidermis ground tissue or vascular tissue and in that portion root hairs will be present which will take the function of absorption of water and minerals ঠিক আছে এতিয়া আৰু এটা portionৰ পৰা repeatedly question হতে হেতু হৈছে modification of root তো modification of root কিহৰ কাৰণে হয় some will take the function of storage some for support purpose and in some cases respiration or কাৰণে root বিলাক modify হ'ব তো আমি এটা কুইকলি মডিফিকেশন গিটা জানিব লাগিব
ৰুট মডিফিকেশ্যন প্ৰথমতে টেপ ৰুট কেনেকৈ মডিফাই হয় সেইটো জানিব লাগিব টেপ ৰুট ষ্ট'ৰেজ পাৰ্পাছৰ কাৰণে মডিফাই হ'ব পাৰে যেনেকুৱা কেৰট বিটৰুট আৰু ৰেডিছ ইয়াতে এইটো টেপ ৰুট আছিলে ইয়াতে ফুড জমা হৈ ইয়াতে চলেন হৈছে আৰু যিবিলাক ৰুট হেয়াৰ্ছবিলাক এনেকৈ সৰুকৈ থাকিব বা কেৰটত এনেকৈ কনিকেল থাকিব আৰু ৰুট হেয়াৰ্ছবিলাক এনেকৈ সৰুকৈ থাকিব আৰু ৰেডিছত এনেকৈ ফিউজিফৰ্ম থাকিব আৰু ৰুট হেয়াৰ্ছবিলাক আমি এনেকৈ দেখা পাওঁ যদি আমি মাইনুটলি অবজাৰ্ভ কৰোঁ দেজ আৰ টেপ ৰুট মডিফিকেশ্যন নেক্সট হ'ল নডুলেটেড ৰুটছ are seen in legumes like pea, beans, etc. where some nodules will be there where there will be symbiotic association with the nitrogen fixing bacteria তো ইয়াতে আমি আৰু দুটা কথা জানিব লাগে নাইট্ৰজেন ফিক্সিং বেক্টেৰিয়াৰ যেতিয়া এক্টিভ কলনাইজেশ্যন থাকিব তেতিয়া এইবিলাক ৰুট নডুল পিংক কালাৰ হ'ব আৰু যদি নাথাকে তেতিয়াহ'লে এইবিলাক ব্লেক কালাৰ হ'ব তো এইটো এটা জানি থোৱা দৰকাৰ ৰেস্পিৰেটৰী ৰুটছ আমি অলপ জানিব লাগিব যেনেকৈ মেংগ্ৰোভছ ৰাইজোফৰা এইবিলাকত পোৱা যায় দিছ ৰুটছ গ্ৰ' মেংগ্ৰোভছ ৰাইজোফৰা আৰ ফাউণ্ড ইন মাৰ্চি এণ্ড চেলাইন ৱাটাৰ তো মাৰ্চি চেলাইন ৱাটাৰত কি হ'ব তাতে সইলত অক্সিজেন নাথাকে তো অক্সিজেন নাথাকিলে ৰুটছৰ চেলবিলাকতো মেটাবলিজম হ'ব তাতো অক্সিজেন লাগিব তো অক্সিজেন লাগিলে কি বুলি ক'ব অক্সিজেন লাগিবতো এইটো নাপায় কাৰণে কি কৰে সিহঁতে কিছুমান নিউমেট'ফৰ্ছ ব্ৰিডিং ৰুট এনেকৈ আপৱাৰ্ড ডিৰেকশ্যনত এনেকৈ গ্ৰ' কৰে আৰু এইবিলাক ৰুটছবিলাক এনেকৈ প'ৰাছ হ'ব বহুত প'ৰ থাকিব থ্ৰু হুইচ অক্সিজেন এণ্ড কাৰ্বন ডাই অক্সাইড ট্ৰেন্সফাৰ কেন টেক প্লেচ তো এইবিলাক ৰুটছবিলাকক কি বুলি কয় নিউমেট'ফৰ্ছ অৰ ব্ৰিডিং ৰুটছ দেজ আৰ নেগেটিভলি জিঅ'ট্ৰপিক বিকজ ৰুটছ গ্ৰ' টুৱাৰ্ডছ দ্য gravity but in these cases roots are growing against gravity that's why these are called negatively geotrophic আৰু এটা মেংগ্ৰোভৰ ক্ষেত্ৰত আমি জানি থোৱা দৰকাৰ দে শ্ব' ভিভিপেৰিটি মানে কি এইটো চাপ'জ মেংগ্ৰোভৰ যদি চিড হয় এইটো চিড যদি একদম পানী থকা জেগাত পৰি যায় তো এইটোৰ পৰাতো জাৰ্মিনেট হ'ব নোৱাৰিব ডিউ টু লেক অফ অক্সিজেন তো চিড জাৰ্মিনেশ্যনৰ কাৰণে অক্সিজেন লাগে তো এইটো প্ৰিভেণ্ট কৰিবৰ কাৰণে ইহঁতৰ ট্ৰিত যেতিয়া থাকে তেতিয়াই বেবী প্লেন এটা হয় হুইচ বিয়াৰ্ছ ফ্লাৱাৰ্ছ হুইচ বিয়াৰ্ছ লিভছ ষ্টেম এণ্ড ৰুট তো এইটো যেতিয়া পৰিব মাটিত তেতিয়া ইয়াৰতো অলৰেডি ৰুট আছে তো ষ্টেম আছে লিভছ আছে তো ইট কেন গ্ৰ' ইনটু এ এডাল্ট ট্ৰী ইটছ লাইক গিভিং বাৰ্থ টু য়ং ওৱান্স দেটছ ৱাই ইট ইজ কল্ড ভিভিপেৰিটি and vivipara germination is seen in mangrove or halophytes বা তোমালোকক এক্সাম্পল দি সুধিব পাৰে ৰাইজোফৰা মেংগ্ৰোভ এইবিলাকত ভিভিপেৰা জাৰ্মিনেশ্যন আমি পাওঁ ঠিক আছে এতিয়া এইকেইটা পঢ়িলোঁ আমি টেপ ৰুটৰ মডিফিকেশ্যন এতিয়া আমি পঢ়িম এডভেণ্টিচিয়াছ ৰুটৰ মডিফিকেশ্যন এডভেণ্টিচিয়াছ ৰুট মানে ৰুটছ ডেট এৰাইজ ফ্ৰম এনি আদাৰ পাৰ্টছ এক্সেপ্ট ৰেডিকল তো চুইট পটেটো আমাৰ ক'ৰ পৰা অৰিজিনেট হয় দেজ আৰ এডভেণ্টিচিয়াছ ৰুট তো সেইটো আমি মনত ৰাখিব লাগিব এইটোৰ ওপৰত অলৰেডি কুৱেশ্যনো আহিছে চুইট পটেটো বা এছপাৰাগাছৰ ৰুট কি ৰুটৰ মডিফিকেশ্যন টেপ ৰুট নে এডভেণ্টিচিয়াছ ৰুট তো আমি এইটো জানিব লাগিব এডভেণ্টিচিয়াছ ৰুট তো চুইট পটেটো ইয়াত দেখিছে নহয় ইয়াতে মেইন ৰেডিকলডালৰ পৰা হোৱা নাই ছাইডৰ যিবিলাক ৰুট আছে তাৰ পৰা এইবিলাক মানে এনেকৈ চুইট পটেটো হৈছে আগৰ যিবিলাক পুৰণা কুৱেশ্যন তাতে এপিফাইটছৰ ওপৰত বহুতকেইটা কুৱেশ্যন আহিছে তো মই ছুটিকৈ যিকেইটা ক'ব পাৰে সেইটো কৈছোঁ এপিফাইটছৰ যিবিলাক ৰুটছ থাকে সেইবিলাক এৰিয়েল ৰুটছৰ মডিফিকেশ্যন হয় আৰু সেইবিলাকৰ নাম কি হয় ক্লিনজিং ৰুট বুলি কয় ঠিক আছে আৰু ক্লিনজিং ৰুটবিলাকত এটা থিক লেয়াৰ অফ স্পঞ্জি লেয়াৰ থাকে নন লিভিং চেলৰ হুইচ হেল্পছ ইন ৱাটাৰ এণ্ড মইশ্চাৰ এবজৰ্পশ্যন ফ্ৰম দ্য এটমস্ফিয়াৰ তো এইবিলাকক সেইটো লেয়াৰটোক ভেলামেণ্ট বুলি কয় আৰু ৰুটছ আৰ কল ক্লিনজিং ৰুটছ হুইচ হেল্পছ ইন এনকাৰেজ ইন ডেড প্লেণ্টছ অৰ ডেড বাৰ্কছ অফ দ্য প্লেণ্ট নেক্সট আমি জানিব লাগিব পেৰাচাইটিক ৰুটছ দদাৰ প্লেণ্ট তোমালোকে চবে দেখিছা দদাৰ প্লেণ্ট পেৰাচাইটিক প্লেণ্ট বা কাচকাটা বুলি কয় তো এইবিলাক প্লেণ্টৰ যিবিলাক ৰুটছ থাকিব যিটো হষ্ট প্লেণ্ট থাকে তাৰে ফ্ল'এমলৈ এনেকৈ সোমাই দিয়ে আৰু দ'জ ৰুটছ ডাইৰেক্টলি এবজৰ্ব water minerals and nutrients from the host plant these are called parasitic roots or hostoria বুলি কয় আৰু কিছুমান এডভেণ্টিচিয়াছ ৰুট মেকানিকেল ছাপৰ্টৰ কাৰণে হ'ব পাৰে যেনেকৈ ষ্টিল ৰুটছ these are found in sugar cane এইবিলাক হ'ল ষ্টিল ৰুটৰ এক্সাম্পল বাট্ৰেছ ৰুট দিছ ইজ ফাউণ্ড ইন
সিল্ক কটন এইটো বাটৰেছ ৰুট এনেকৈ এটা একদম ফ্লেট উডৰ নিচিনা এনেকৈ ৰুট ডেভেলপ হয় শিমলু গছত দেখা পায় মেইনলি বাটৰেছ ৰুট সিল্ক কটন ট্ৰী বুলি কয় আৰু প্ৰপ ৰুট আমি কিহত দেখাওঁ বেনিয়ান ট্ৰী বা ফাইকাছ ট্ৰীত দেখাওঁ দেজ আৰ পিলাৰ লাইক ৰুট which arise from the stem and days are mainly for support purpose এতিয়া ৰুটৰ শেপৰ ওপৰত ডিপেণ্ড কৰি কিছুমান ৰুটৰ নাম দিয়া আছে যেনেকৈ কনিকেল ৰুট আমি কেৰটত দেখা পাওঁ এনেকৈ এইটো টেপ ৰুটৰ মডিফিকেশ্যন হয় ফিউজিফৰ্ম ৰুট এইটো ৰেডিছত এনেকৈ স্পিণ্ডল শেপেড ৰুট দেখা পাওঁ তো এইটো ফিউজিফৰ্ম বুলি ক'ব নেপিফৰ্ম ৰুট আমি বিট বা টাৰ্মিনেট বেছ অফ দ্য ৰুট উইল বি swollen লাইক দিছ এণ্ড এপেক্সত এনেকৈ ৰুট হেয়াৰ্ছবিলাক থাকিব টিউবাৰাছ ৰুট মানে এটা ইৰেগুলাৰ শ্বেপ থাকিব একো ডেফিনিট শ্বেপ নাথাকিব এইটো চুইট পটেটোৰ আমি এক্সাম্পলটো অলৰেডি পঢ়িছোঁ চুইট পটেটো এইটো এডভেণ্টেচিয়াছ ৰুট হয় এইটো মনত ৰাখিব লাগিব আৰু ফেচিকুলেটেড ৰুট তো ইৰেগুলাৰ হ'ব লগতে মাল্টিপুল থাকিব বহুত এনেকৈ মাল্টিপুল ৰুট থাকিব আৰু ফেচিকুলেটেড থাকিব বিডেড এপিয়াৰেঞ্চ থাকিব তো এইটোৰ এক্সাম্পল হৈছে এস্পাৰাগাছ তো যদিও মই এইখিনি একদম কুইকলি কৈ দিছোঁ তোমালোকে ভালকৈ চাবা চাই ইম্পৰ্টেণ্ট পইণ্টবিলাক লিখি থ'বা লিখি থৈ কিনে মনত কৰিবা ধন্যবাদ